মানে বহুত কেইগৰাকী মহিলাই মোক এইটো প্ৰশ্ন সুধিছে যে মানে প্ৰেগনেন্সিৰ পিছত কেনেকৈ ৱেট লছ কৰিব পাৰি। আজি মই এগৰাকী বিশেষ ব্যক্তিক লগ পালোঁ, তেখেত হ'ল নিবেদিতা য়েন বাইদেউ আৰু তেখেত আমাৰ মিচিং জনগোষ্ঠীৰ বহুত এগৰাকী ফেমাছ এক্ট্ৰেছ, লগতে তেখেত মিচিং কিটচেনৰ অ'নাৰ। আহকচোন আমি সকলোৱে তেখেতক এবাৰ হাই কৈ দিওঁ। হাই বাইদেউ, আজি মই বাইদেউক লগ পাই বহুত বেছি সুখী হ'লোঁ আৰু বাইদেউৰ মই বয়সটো জানি শ্বক হৈ গ'লোঁ যে বাইদেউ ইমান ধুনীয়াকৈ নিজকে কেনেকৈ মেইনটেইন কৰি ৰাখিছে, বাইদেউ কওকচোন কাইণ্ডলি। মই নিজৰ বয়সটো নাই হৈছে, মোৰ বয়স হৈছে বাৰু, মোৰ এতিয়া 38 হৈছে মোৰ এইজটো। আৰু মানে যিহেতু তাই মানে আহি পেলাই মোক সুধিলে যে তাই মানে প্ৰথমতে ভাবিছিলে যে মোক 26 বা 8 এনেকুৱা ভাবিছিলে, তাৰপিছত যেতিয়া মোৰ বেবীক দেখিলে তাই শ্বক খাই গ'ল। তাৰপিছত তাই মানে সুধিলে যে আপোনাৰ বেবীও আছে, মোৰ মানে এটা 5 ইয়াৰ্ছৰ মানে ল'ৰা এটা আছে। আৰু মানে একচুৱেলি তাই মানে ভাবিলে, তাই সুধি আছে যে মোক বাৰে প্ৰতি যে প্ৰেগনেন্সিত আপোনাৰ ৱেইট কিমান গেইন হ'ল, কি কৰিলে, চ' এটা মানে ভিডিঅ' বনাবৰ কাৰণে তাই মোক ৰিকুৱেষ্ট কৰিলে। বাই দ্য ৱে মই ইমান পপুলাৰ নহয় বাৰু, মিচিং কিটচেনৰ অ'নাৰ হয় লগতে তেখেত এগৰাকী মিচিঙৰ বহুত ফেমাছ এক্ট্ৰেছ হয়। আপোনালোকে তেখেতৰ নতুনকৈ ৰিলিজ হোৱা গানটো মাকৰ মাকৰি সেই গানটো চাব পাৰে। তাৰমানে প্ৰত্যেক বছৰে ডিচেম্বৰ মাহত এটা মানে মই গান ওলাই আছে আৰু মানে ভাগ্যক্ৰমে। আৰু তো জেলজেলিয়া গানটো বহুতে মৰম দিছে, তাতো আমাৰ ভিউজ ভালেখিনি হৈছে। তাৰপাছতে কাপিলা আৰু এতিয়া এইবছৰ মাকৰ মাকৰি বুলি ৰিলিজ হৈছে। তাৰপাছতে মই এতিয়া তোমাক কৈ দিছোঁ, তোমাক বুলি কাৰণ তুমি সৰু ছোৱালীটো, মানে যেতিয়া মই প্ৰেগনেণ্ট আছিলোঁ তেতিয়া মোৰ 85 কেজি হৈছিলে, 85 বহুত 85 কেজি। তাৰপাছতে ধৰা ডেলিভাৰীৰ পাছত মোৰ 70-75 তেনেকুৱা। তাৰপাছতে মোৰ মানে সেইটো মই বহুত মানে শকত হৈ গৈছিলোঁ, কাৰণ ব্ৰেষ্ট ফিডিঙো কৰাব লাগে ন, তেতিয়া আমি মানে বহুতখিনি খাবলগীয়া হয়। তো তাৰপাছতে মানে মানে এনেকুৱা হয় ন, যেতিয়া এগৰাকী মাক হৈ যায় তেতিয়া মানে অলপ, যেতিয়া মই আগতে ক্ষীণে আছিলোঁ কিন্তু প্ৰেগনেন্সি টাইমত যেতিয়া শকত হৈ গ'লোঁ, তাৰপিছত যেতিয়া ক্ষীণাব পৰা নাছিলোঁ, অকণমান মনটো বেয়া লাগে বা ষ্ট্ৰেছ বা অকণমান ডিপ্ৰেশ্যন টাইপৰো হয়, তাৰপিছত তেতিয়া নিজকে ভাবি ল'লোঁ আৰু যে নাই নাই মই নিজকে আকৌ ঠিক কৰিব লাগিব। তো সেইটো কাৰণে য়োগা, ডায়েট আৰু মানে ভাল চিন্তাধাৰাৰে নিজকে পজিটিভ মাইণ্ডছেট লৈ আগবাঢ়ি আহিলোঁ। তো আজি ৰিজাল্টটো আপোনালোকৰ আগত, চ' নাজানো এতিয়া কিমানখিনি ইম্প্ৰুভ হৈছে, বাট অলপ নিজকে ফিট বুলি ভাবোঁ আৰু এতিয়া। ৰিজাল্টটো চাওক, মোৰ 28 ইয়াৰ্ছ আৰু 38 ইয়াৰ্ছ, ইউ এজ ইউ কেন চি। আৰু মই বাইদেউক দেখি বহুত বেছি মানে উৎসাহিত হৈছোঁ যে এইটো বয়সতো তেখেতে ইমান ধুনীয়াকৈ নিজকে মেইনটেইন কৰি ৰাখিছে। আৰু মানে বহুত কেইগৰাকী মহিলাই মোক এইটো প্ৰশ্ন সুধিছে যে মানে প্ৰেগনেন্সি পিছত কেনেকৈ ৱেইট লছ কৰিব পাৰি, আৰু আপুনি আজি বহুত এটা ইম্পৰ্টেণ্ট কুৱেশ্যনৰ এনচাৰ দি দিলে, যিটো গম পাই সঁচাকৈ মই বহুত বেছি সুখী হ'লোঁ বাইদেউ। আৰু আপোনালোকে জানে আমি যেতিয়া আহিছোঁ বাইদেউ আমাক খুব ধুনীয়াকৈ চাহ দিছে, আৰু বাইদেউ কিন্তু আমি গ্ৰীণ টি খাইছে, আমি সকলোৱে মিলি গাখীৰ চাহ খালোঁ। চাওক এয়াইহে তেখেতৰ ফিটনেছৰ চিক্ৰেট। গাখীৰ চাহটো বেয়া বস্তু নহয়, গাখীৰ চাহ খাব পাৰা, খালি চেনি নিদিলে হ'ল, তাৰ জেগাত মৌজোল দিব পাৰা, কিন্তু মৌজোলটো উতলাটো নিদিবা আৰু, নহ'লে লাষ্টত দিবা আৰু, মানে মৌজোল এক চামুচ দি সেই মিঠাৰ সোৱাদটো ল'ব পাৰা। তেনেকুৱা বাইদেউ মানে মই একো চেক্ৰিফাইচ নকৰোঁ খাদ্যত, মই খাওঁ যেনেকৈ এতিয়া গাখীৰ চাহটো খাব পাৰি, খালি চেনিৰ জেগাত মৌজোল, সেই তেনেকৈ বগা ভাতৰ জেগাত ব্ৰাউন ৰাইচ, দিনৰ ভাগত ভাত অলপ খালোঁ, ৰাতি অলপ স্কিপ কৰোঁ ভাতটো, বাকী দালি এক বাতি খাই দিলোঁ। মাংসটোতো মই খাওঁৱেই আৰু, মাংস খাবও লাগে একচুৱেলি, প্ৰটিন হয় একদম। বাইদেউক লগ পাই মোৰ খুব বেছি ভাল লাগিল। থেংক ইউ বাইদেউ ফৰ দিছ ৱণ্ডাৰফুল ইণ্টাৰভিউ। থেংক ইউ।